আমাৰ সৈতে এই মুহূৰ্তত আছে কামৰূপ মহানগৰ জিলাৰ শিশু সুৰক্ষা বিষয়া কিশোৰী বৰুৱা বাইদেউ আৰু চি ডব্লিউ চিৰ চেয়াৰ পাৰ্চন জিতু দত্ত। আমি প্ৰথমে বাইদেউৰ ওচৰলৈ মই আহিছো। বাইদেউ, সেই শিশু দুগৰাকীৰ বিষয়ে জানিব বিচাৰিছো। প্ৰথমে তেওঁলোকৰ বৰ্তমান অৱস্থাটো কেনেকুৱা? তেওঁলোকে বৰ্তমান ভালকৈ আছে, ফূৰ্তিত আছে আৰু আমি তেওঁলোকক সহায় কৰিছোঁ যাতে তেওঁলোকে তেওঁলোকৰ যিটো ট্ৰমা, সেই ট্ৰমাটো তেওঁলোকে পৰা ওলাই আহিব পাৰে। তেওঁলোকক আমি কাউন্সেলিং দি আছোঁ এতিয়া, প্ৰফেচনেল কাউন্সেলাৰ ফ্ৰম জি এম চি এইচ। আমি এতিয়া বৰ্তমান 3 মান্থছমান তাহাঁতক কেয়াৰ ফ্ৰী এটমছফেয়াৰ এটাত ৰাখিব দিছে। গতিকে আমি জাষ্ট তাহাঁতৰ কিছুমান হেবিট বিল্ডিং ষ্টাৰ্ট কৰিছোঁ আৰু ইমিডিয়েটলি আমি স্কুলতো দিয়া নাই, দিম লাহে লাহে। গতিকে আমি অলপমান দিন ৱেইট কৰি আছোঁ যে তাহাঁতি সেই ট্ৰমেটাইজ ছিটুৱেশ্যনটোৰ পৰা ওলাই আহিব পাৰে। চ' এতিয়া আৰু কোৰ্টৰ কি কি নিড আছে, কি কি নাই, সেইবিলাকো আমি বৰ ভালকৈ এতিয়া অৱগত নহয়, গম নাপাওঁ। গতিকে সেইটো আমি অলপমান ডিছকাছ কৰিব লাগিব কি কৰিব পাৰোঁ। কেতিয়াবা আমাৰ ইণ্টাৰভেনশ্যন কৰি মনত যেনেকৈ কষ্ট হয় সিহঁতৰ কথাখিনি ভাবিলে, কেতিয়াবা আমাৰ সিহঁতৰ কথা বতৰাই এতিয়া আমাক হাঁহিৰো খোৰাক যোগায়, মানে অকণমান সিহঁতৰ যিটো চাইক'লজি। এতিয়া কেইদিনমানৰ আগতে এনেকুৱা হৈছে, আমি যে কেতিয়াবা সৰু ল'ৰা ছোৱালীক ভয় খুৱাওঁ আগতে যে এইটো কৰিলে পুলিচ আহিব, এতিয়া সেই ছোৱালীজনী আজি কেইদিনমানৰ আগতে মানে বেলেগ বাচ্চাক কৈছে বোলে উৎপাত কৰিছে, তাৰমানে সংগীতা দত্তক পঠাই দিব লাগে। তাৰমানে আপুনি অনুভৱ কৰক, তাৰমানে আমি যেনেকে বেলেগক সৰু বাচ্চাক সাধু কয় বা ভয় খুৱাই যে ই উৎপাত কৰি আছে পুলিচক দি দিম, এতিয়া তাই বেলেগ এটা বাচ্চাক কৈছে যে মানে ইয়াক বোলে সংগীতা দত্তৰ ওচৰত পঠাই দিব লাগে। গতিকে তাৰমানে কনচেপ্টটো এনেকুৱা, সেই উৎপাত কৰি থকা শিশুটোক কণ্ট্ৰল কৰা কেপাচিটিটো মানে কোনে কণ্ট্ৰল কৰিব পাৰিব? সংগীতা দত্ত। গতিকে ইমান অকণমান বয়সত গম পাই গৈছে আচলতে এইটো এটা কেনেকুৱা এটা মেছেজ দিছে, আপুনি অনুভৱ কৰক। আৰু এটা কথা, কিন্তু মাক দেউতাকৰ কথা নুসুধে নেকি কেতিয়াও, যে দেউতা ক'ত, মা ক'ত, বা দেখা পাম নে কিবা এনেকুৱা একোৱে নুসুধে নেকি? নাই, আমাকতো সোধা নাই, আমাক নুসুধে। আমি কেতিয়াবা তাহাঁতক আমি উলিয়াই লৈ গ'লে শিশুগৃহৰ পৰা, তেতিয়া তাহাঁতি মানে অলপমান আপত্তি কৰে, ক'ত নিয়ে এটা চিন্তা হয় তাহাঁতৰ। আছে তেতিয়া তেতিয়া আমি কওঁ যে নহয় তোমালোকক ফুৰাব নিম বা হেৰি কৰিম, তেতিয়া মানে গাড়ীত ফুৰি ভাল পায়, চ' গাড়ীত ফুৰি আহিবা বোলা বুলি কৈ পেলাই তেনেকৈ লয়। কিন্তু ইনিচিয়েলি সিহঁতি যাব খোজা নাছিলে, সেইটো এটা আছে কিজানি, মাক দেউতাকৰ ওচৰত পঠিয়াই দিওঁ। এতিয়া দে আৰ মোৰ কমফৰ্টেবল, আৰু সিহঁতিতো বিচৰা নাই মানে হেৰি, মাজতে আৰু এগৰাকী আয়ো আহিছিলে, মানে সিহঁতি অলপ খোজকাঢ়ি থাকে, যাবা নেকি বুলি সুধিলে নাই নাযাওঁ এনেকৈ ইনিচিয়েলি কৈছিলে, এতিয়া সেইবিলাক টপিক নোলায়েই। চ' সিহঁতক আমি মানে অলপ পাহৰাবলৈও চেষ্টা কৰিছোঁ, কিন্তু কিন্তু এভিডেন্সৰ কথাও আহি থাকে, যেতিয়া আৰম্ভ হ'ব প্ৰচিডিংছ কোৰ্টত তেতিয়া কি হয় কি নহয় সেইবিলাক আমাৰো অলপ চিন্তা, আমি কেনেকুৱা ষ্টেপছ ল'ম, কি কৰিম, সেইবিলাক অলপ চিন্তনীয় হৈ আছে আমাৰ কাৰণেও। এতিয়া কোৰ্টততো হাজিৰ কৰিব লগা হ'লে কৰিবই লাগিব তাহাঁতক, মাইনৰ যদিও, আৰু কথা যিখিনি তেওঁলোকে প্ৰথমতে কৈছিলে এতিয়া সলনি হৈছে নেকি, নে সেইখিনি একেখিনি কথা এতিয়াও কয়? এতিয়া আমি নুসুধো সিহঁতক, মানে সেই বস্তুটো আমি নেপেলাওঁ মনত, কিন্তু আল্টিমেটলি চাগে পাহৰি গ'লে অলপমান প্ৰব্লেম হ'ব, সেইটো এটা কাৰণ যদি তাহাঁতক, এতিয়া মই নাজানো আমাৰ, আমি সেইটো এটা আমাৰ কাৰণে ডাঙৰ ইছ্যু হৈ আছে, চিন্তনীয় যে আমি কি কৰিম, মানে কাৰণ একজেক্টলি মানে এতিয়া মানে ডাইলেমাত, আমিও অলপ ডাইলেমাত আছোঁ, কাৰণ কেনেকৈ কি কৰিব পাৰি, কাৰণ তাহাঁতক যেতিয়া আমি মানে 164 ৰেকৰ্ডিঙৰ কাৰণে নিয়া হৈছিলে, তেতিয়া আমাৰ গোটেই দিনটো বহুত কষ্ট হৈছিলে কোৰ্টত নিওঁতে মেলোতে, দেট ৱাজ এ বিগ ট্ৰমা। তাহাঁতৰ বহুত হেৰি কৰি পেলাই তাহাঁতৰ ষ্টেটমেণ্ট টেটমেণ্ট লোৱা হ'ল, এতিয়া মানে সিহঁতি শ্ল'লি পাহৰিছে, কিন্তু এট দ্য ছেইম টাইম আকৌ মনতো ৰাখিব লাগে নে কিয়েই হ'ব, সেইটো লৈ পেলাই আমাৰ অলপমান ডিলেমা। গতিকে সিহঁতৰ প্ৰথমতে অলপমান হেৰি আছিলে, হাইপাৰ আছিলে, এতিয়া কাউন্সেলিং ছেশ্যনবিলাক লোৱাৰ পিছত, সিহঁতক এক্টিভিটিজবোৰ দিয়াৰ পিছত দে হেভ কুল ডাউন নাও, বহুতখিনি কষ্ট ভুগিছিলেতো, চ' হাইপাৰ ছেঞ্চিটিভ আছিলে, এতিয়া সিহঁতি অলপমান সিহঁতৰ বিহেভিয়াৰটো মানে নৰ্মেললৈ আহিছে, চেঞ্জ হৈছে, টাইমত খায়, কি খালা, ভাত দালি আলু ভাজি, আগতে
মানে তাহাঁতৰ ইছ্যুজ আছিলে এইটো নাখাওঁ সেইটো নাখাওঁ। তাৰপিছত এতিয়া মানে অলপমান সেইবিলাক হেবিটছ বিহেভিয়াৰ্ছ চেঞ্জ হৈছে, ভালকৈ আছে, মানে সিহঁতক অনুষ্ঠানটোও বহু কষ্ট পাব দিয়া নাই, ভালকৈ ৰাখিছে। চ' এতিয়া সিহঁতি ঠিকেই আছে, কিন্তু আমাৰ সেইটো এটা ডিলেমা আছে, মানে কেনেকৈ আমি হেণ্ডেল কৰিম, সিহঁতক হেণ্ডেল কৰাম, সেইটো কথা। এট ওৱান পইণ্ট অফ টাইম আমি উই ৱান্ট ডেট তাহাঁতৰ পাহৰক কথাটো, কিন্তু আকৌ আইনী মেৰপেকত যেতিয়া আছে পাহৰিলেও সেইটো প্ৰব্লেম হ'ব, কিন্তু সেইটো ৰিপিটেটিভলি সিহঁতক মনত পেলাই থকাটো সিহঁতৰ ট্ৰমাটো নাযাবই দেখোন। ছবি অঁকা আৰু অ আ ক খ এ বি চি ডি সেইখিনি শিকাই আছোঁ। তাৰপিছত তাহাঁতি অলপমান খেলা ধূলাৰ মাধ্যমেৰে তেওঁলোকক ৰাখিছোঁ। এতিয়া কাউন্সিলৰৰ এডভাইচ মতে আমি ল'ৰাটোৰ অলপমান কিছুমান অলপমান ডিলেজ আছিলে, ডেভেলপমেণ্টেল ডিলেজ, স্পীচ ডিলে আছিলে, তো এতিয়া আমি তেওঁৰ স্পীচ থেৰাপি আৰম্ভ কৰিছোঁ। তাৰ কথাবিলাক এতিয়া অলপমান আৰু স্পষ্ট হৈছে, ভালকৈ আছে, খোৱা বোৱা কৰিছে, খেলা ধূলা কৰিছে, চিনি এতিয়া সিহঁতি ভালকৈ আছে, কথা বতৰা পাতে, ধুনীয়াকৈ ভাত চাত খাইছে, মেলিছে। এইটোৱে আমাৰ চেষ্টা যে তাহাঁতক আমি এটা ভাল চাইল্ডহুডৰ থ্ৰুৱেদি ডাঙৰ কৰিব বিচাৰিছোঁ। তেওঁলোকৰ ভৱিষ্যতৰ পৰিকল্পনা আমি কিছু কৰি আছোঁ, কিন্তু আমি তেওঁলোকৰ যিহেতু তেওঁলোক এভিডেন্স হয় কোৰ্টৰ কাৰণে, গতিকে হয়তো তাহাঁতৰ ৰিহেবিলিটেশ্যন প্ৰচেছত কিছু অলপ সময় লাগিব পাৰে। যিহেতু সিহঁত আগতে ফৰ্মেল স্কুলত গৈছিলে, আমি ফৰ্মেল স্কুল পঠোৱাটো প্ৰয়োজন আছিলে, কিন্তু আমি গুৰুত্ব দিব লগা হৈছে সিহঁতৰ চাইক'লজিটো আমি প্ৰাধান্য দিব লগা হৈছে, সিহঁতৰ মানসিক অৱস্থাটো। সেইকাৰণে এতিয়া যদি আমি সেই আগৰ স্কুললৈ পঠাই দিওঁ, তেতিয়াহ'লে হয়তো বহুতে নিউজ দেখা পাইছে, তেওঁলোকৰ ঘটনাটোৰ বিষয়ে জানে, সিহঁতৰ আকৌ এটা মানসিক আঘাত দিয়া হ'ব। গতিকে আমি আগৰ স্কুলখনলৈ পঠোৱাৰ কথা কেতিয়াও ভবা নাই, আৰু নতুন স্কুলে আমি চিন্তা কৰিম। কিন্তু তাৰ কাৰণে বাইদেউ কৈছে অলৰেডি, আমি কিছুদিন অপেক্ষা কৰিব লাগিব। আমি আগতে ভাবিছিলোঁ যে 4 মাহমানত চাগে সিহঁত সম্পূৰ্ণ নৰ্মেল অৱস্থাত আহিব, কিন্তু এতিয়া যিখিনি আমি ৰিপৰ্ট আমাৰ বাইদেউহঁতে প্ৰায় ভিজিট কৰি থাকে, চাইল্ড ৱেলফেয়াৰ কমিটিত ৰিপৰ্টটো কৰি থকা, আমি এতিয়া যিখিনি ৰিপৰ্ট আমি পাই আছোঁ, আমাৰ লগা নাই 4 মাহত সিহঁত সম্পূৰ্ণ মানে সিহঁতক স্কুললৈ পঠাব পৰা পৰ্যায়টো আহিব। আমি দুটামান কথাত গুৰুত্ব দিব লাগিব। প্ৰথম কথা হৈছে কোৰ্টৰ ট্ৰায়েলটো যেতিয়া আৰম্ভ হ'ব, তাত কি কি ডিচিশ্যন আহিব তাকো আমি অবজাৰ্ভ কৰিব লাগিব। আৰু এনেইতো আশাটো নাই যে কোনোবা পেৰেণ্টছ আহিব, বা আহিলেও আমি আৰু তেওঁলোকক এতিয়া পেৰেণ্টছ হিচাপে ৰিকগনিশ্যনটো চাইল্ড ৱেলফেয়াৰ কমিটি এজ পাৰ জুভেনাইল জাষ্টিছ এক্ট দিব নোৱাৰে, কাৰণ কাৰোবাক যদি বিক্ৰী কৰিছে বা কাৰোবাক যদি এনেকৈ এবান্দন কৰিছে, সেই তেনেকুৱা মাক দেউতাকক আমি চাইল্ড ৱেলফেয়াৰ কমিটিয়ে মাক দেউতাক হিচাপে আৰু স্বীকৃতি দিব নোৱাৰোঁ। সেইকাৰণে আমি সেই সময়খিনি অপেক্ষা কৰাৰ পিছত আমাৰ প্ৰাধান্যটো হ'ল সিহঁতক কেনেকৈ এটা ফেমিলিৰ ওচৰত গোটাই দিব পাৰোঁ য'ত সিহঁতৰ ভৱিষ্যতটো ভাল হয়। অভিজ্ঞতাৰ পৰা দেখা গৈছে যেতিয়া পেৰেণ্টছৰ হাতত গতাই দিয়া যায়, তেওঁলোকে এজন পেৰেণ্টছ কাৰোবাক পায়, মাক দেউতাক হিচাপে আঁকোৱালি ল'বলৈ পায়, এই আটাইতকৈ ডাঙৰ কথাটো হৈছে কি আন্তৰিকতা আৰু মৰমতকৈ ওপৰত আৰু একো নাই। সিহঁত একেবাৰে সৰু ইহঁতৰ বয়স, যেতিয়া নতুন কোনোবা পেৰেণ্টছে তেওঁলোকক আকৌ মৰম দিয়া আৰম্ভ কৰিব, হয়তো সিহঁতে নতুন পেৰেণ্টছকে মাক দেউতাক হিচাপে গ্ৰহণ কৰিব। তেনেকুৱা সেই এটাচমেণ্ট বণ্ডিংটো হৈছে, সিহঁতি নৰ্মেলচিলৈ লাহে লাহে আহিছে, কিন্তু মানে সেই আঘাতটোতো আছেই, আঘাতটো পটককৈ পাহৰিব নোৱাৰে তেনেকুৱা মানে। কিন্তু এতিয়া ছোৱালীজনী স্মাৰ্ট, ছোৱালীজনী বহুত স্মাৰ্ট, ল'ৰাটো কথা কয় কিন্তু সি কম কয়, কিন্তু এই অলপমান স্মাৰ্ট। গতিকে আমি আচলতে সকলোৱে অসমবাসী ৰাইজে জানিব বিচাৰিছিল যে সেই ডক্টৰ ৱালিউল ইছলাম আৰু ডক্টৰ সংগীতা দত্তই তুলনীয়া সন্তান হিচাপে অনাহী কণমানি নিউ বৰ্ণ দুগৰাকী শিশু তেওঁলোকক লৈ অনা হৈছিলে পিতৃ মাতৃৰ বুকুৰ পৰা, তেওঁলোকক লৈ অনা হৈছিলে ক্ৰয় কৰি পেলাই নিজৰ সন্তানৰ দৰে তুলি তালি ডাঙৰ দীঘল কৰিব, কিন্তু পৰৱৰ্তী সময়ত কি হ'ল সেয়া এতিয়া সকলোৱে গম পাইছে, সকলোৱে জানিছে। আৰু আজি প্ৰায় 10 সপ্তাহ
সত্তৰটা দিন ধৰি তেওঁলোকে যিহেতু শিশু গৃহত এতিয়া দিন পাৰ কৰিছে, গতিকে আজি আমি তেওঁলোক কেনেকৈ আছে, কিদৰে আছে সেই বিষয়ে আমি ৰাইজক কিছু জনাবলৈ আমি এইদৰে আহিছিলোঁ। আৰু আজি আমাৰো ভাল লাগিছে যে সেই কণমানী শিশু দুগৰাকীয়ে খুব সুন্দৰকৈ নিজৰ শিশু সুলভ এটা তেওঁলোকৰ যি চৰিত্ৰ বা মন তেওঁলোকে পুনৰ ঘূৰাই পাবলৈ অকণমান তেওঁলোকে চেষ্টা কৰিছে, পাইছে তেওঁলোকে, আৰু তেওঁলোকৰ ভৱিষ্যতটো তেওঁলোকে ভাল হওক সেইটো আমি।